হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই আনাডাৰ ব্লগ। আজি হৈছে শুক্ৰবাৰ আৰু এতিয়া বাজি গৈছে আবেলি 4টা। ইয়াত যোৱাকালি আবেলি ইমান বেছি বৰষুণ আছিল, আবেলি পৰত ওলাইছে ৰ'দ। গতিকে ইহঁত দুটাও যিহেতু যাবগৈ, কাপোৰ ধুই ধুই মেলি আছোঁ। অকণমান ওপৰলৈ গৈছোঁ কাৰণে চটখনো দেখাই দিছোঁ আৰু নদীখনো দেখাই দিছোঁ। আৰু যোৱাকালি আবেলি আহি গ'ল তিছা, মানে ভাগিনজনী। তাইৰ পৰীক্ষা শেষ হ'ল, মাকহঁতো নাছিলে, গতিকে ইয়ালৈ আহিলে আৰু ৰিকিয়ে অৰ্ডাৰ দিলে সিহঁত কেইজনীলৈ বাৰ্গাৰ। গতিকে সিহঁতে ধুনীয়াকৈ খাই ল'লে। অকণমান দেখাই দিছোঁ তাকো। আৰু কণী খাই আমনি লাগিছে নেকি, ব'লক আজি অকণ বেলেগ ধৰণে বনাওঁ। ইয়াত লৈছোঁ নহৰু, অকণ বাটাৰ, পিঁয়াজ, জলকীয়া, কণী 3টা আৰু অকণমান কৰ্ণফ্ল'ৰ। আজি অকণ বেলেগ ধৰণে বনাওঁ কণী 3টা। আৰু মইতো বৃহস্পতিবাৰ নাখাওঁৱেই, তথাপিতো ইহঁতলৈ বনাওঁ, অকণ দেখাই থাকোঁ। আৰু এওঁৱে মই নাখাওঁ, গতিকে সিহঁতকেইটালৈকে লৈছোঁ। সেয়া কণীকেইটা ভাঙি লৈছোঁ, অকণমান দেখাই দিছোঁ। একদম ইজি। মোৰ যোৱাকালি যিহেতু নাখাওঁ, গতিকে কণীৰ দম বনাবলৈও মন যোৱা নাছিলে। সেয়া পেনখনতে কণীকেইটা দি দিছোঁ ভাঙি লোৱা, আৰু অকণ অকণ বেছি গুড়া কৰি পেলোৱা নাই, অকণ অকণ লৰাই পেলাই এনেকৈয়ে অকণ ডাঙৰ ডাঙৰকৈয়ে থৈ দিছোঁ। একো নাই, একদম সহজ, তথাপিতো খাবলৈ খুবেই ভাল লাগে। আৰু সিহঁতেও কালি খাই খুব ভাল পালে। আৰু সেইখিনি ভজা হোৱাত মই এনেকৈ প্লেট এখনলৈ কাঢ়ি থৈ দিলোঁ। তাতে দিলোঁ বাটাৰ আৰু অকণমান দিলোঁ পিঁয়াজ। আৰু পিঁয়াজখিনি নিদিলেও কথা নাই, নহৰু কিন্তু সৰহকৈ দিব। মই অলপ নহৰু দিলোঁ আৰু তাৰপাছত দি দিলোঁ জলকীয়া অলপ কাটি পেলাই। চিলি ফ্লেক্স থাকিলে দিব পাৰে, মোৰ নাই যিহেতু তেনেকৈয়ে দিলোঁ। আৰু অকণমান ভজা যোৱাত দিলোঁ কৰ্ণফ্ল'ৰ, 1.5 চামুচমান কৰ্ণফ্ল'ৰ দিছোঁ। সেইখিনি ভাজি লৈ পেলাই দি দিছোঁ গাখীৰখিনি, মানে হোৱাইট চচ যেনেকৈ বনায় তেনেকুৱা। আৰু লগতে পিঁয়াজ আৰু নহৰুখিনি আছে যেনিবা। তাৰপাছতে সেইখিনি ধুনীয়াকৈ হোৱাত অকণমান নিমখ দিছোঁ আৰু অকণমান অৰিগেনো দিছোঁ। তাৰপাছতে কণীখিনি ঢালি দিছোঁ। এয়া চাওকচোন। আৰু পাছত মই বাটাৰ দিছোঁ, সেইখিনি দেখুৱাই নহ'লে। ইয়াত আৰু অকণ বাটাৰ দিছোঁ, তাৰপাছত কাঢ়ি থৈ দিছোঁ। সিহঁতে খাই ভাল পালে, অকণমান শ্বেয়াৰ কৰিছোঁ। আৰু একেবাৰে এয়া ৰাতি মই আলু পিটিকা খাওঁ, গতিকে সিহঁতকো দিছোঁ। আৰু বেঙেনা ফ্ৰাই, এওঁ যিহেতু ৰুটি খাব, আৰু বেঙেনা ফ্ৰাইৰে। আৰু আজিৰ এই থালিখন এওঁ দেখাই দিছোঁ। আৰু বৰ বেছি ভিডিঅ'টো দীঘলীয়া নকৰোঁ, তেন্তে আজিলৈ আহোঁ।